নমস্কাৰ দেৱ প্ৰিয় দৰ্শক জয়জ্যোতি মই জে এছ বি এডভাইচ 365 চেনেলৰ পৰা সমূহ দৰ্শকলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি মই ভিডিঅ'টি দিব বিচাৰিছোঁ। ভিডিঅ'টি ভৱানীপুৰ 41 নং ভৱানীপুৰ বিধানসভাৰ যিটো উপ নিৰ্বাচন আহি আছে তাৰ ওপৰত মই নুৱাখাৰমান কথা ক'ম বুলি ভাবিছোঁ। আপোনালোকে কমেণ্ট কৰিব, ভাল লগা বেয়া লগাটো শ্বেয়াৰ কৰিব। কথাটো হ'ল, মই যোৱা সোমবাৰ কি মঙলবাৰে মই এটা ভৱানীপুৰ সমষ্টিৰ ওপৰত এটা মই নিউজ কৰিছিলোঁ আৰু নিউজটোত তেতিয়া কোৱা হৈছিল যে ফণী তালুকদাৰৰ এটা জিকাৰ এটা ক্ষীণ আশা আছিল। মই এইটো কাৰণতে কৈছিলোঁ, যদি AUDF ৰঞ্জিত খেৰ কটাৰীক নাইবা নকুল বৰদেৱক যদি টিকট দিলেহেঁতেন তেতিয়াহ'লে ফণী তালুকদাৰ জিকাৰ খুব এটা কম সংখ্যকে আশা আছিল। কিন্তু আজিৰ তাৰিখত ভৱানীপুৰ সমষ্টিবাসীক এইটো ক'ব পাৰি যে এতিয়া ফণী তালুকদাৰক এইবাৰ ৰখাটো খুব টান হ'ব, কাৰণ তেখেতে বহু ভোটত ওলাই যাব। এইটো কাৰণতে ওলাই যাব, আমি আমাৰ দৃষ্টিত এইটো মই ক'ব জনা নাই যে হিন্দু মুছলিমৰ বিভাজন কৰিব বিচৰা নাই। তাৰমানে কেইদিনমান আগতে যেনেকৈ কৈছিলে যে এইবাৰ যদি কোনোবা এজন যদি বড়ো ব্যক্তিয়ে আহি বদৰুদ্দিন আজমলদেৱৰ টিকট লৈ তৰাছবিৰ ছবিটো লৈ কিনে যদি ভৱানীপুৰ সমষ্টিত সোমায় তেতিয়াহ'লে কিছুসংখ্যক বড়ো ভোট আৰু কিছু মেক্সিমাম 100% মুছলিম ভোট লৈ কিনে তেখেতে জিকাৰ এটা সম্ভাৱনা আছিলে। এইখিনি কথা আছিলে। কিন্তু এতিয়াৰ তাৰিখত আজিৰ তাৰিখত এনেকুৱা হৈছে, হিন্দু ভোট কোনো কাৰণত বেলেগত গুচি নাযায়। এইখিনিও ভাবিছে আজিৰ তাৰিখত মানুহখিনিয়ে, যদি মুছলিমে যদি মুছলিমক আমাক জেনেৰেলক যদি ভোট নিদিয়ে, হিন্দু মানুহক ভোট নিদিয়ে, তেতিয়াহ'লে আমাৰ হিন্দু মানে আমি কিয় আমি আমি মুছলিমক আমি ভোট দিম? এই বস্তুখিনিয়ে হৈছে। এইখিনি কথা হৈ থকাৰ কাৰণে, এই প্ৰপাগণ্ডাটো চলি থকাৰ কাৰণেহে মই কৈছোঁ। গতিকে এটা ভাল খবৰ আছে, গতিকে ফণী তালুকদাৰ এই জিকাটো একেবাৰে কনফাৰ্ম হৈ গৈছে। গতিকে যিমান পাৰে সিমান আপোনালোকে ভালকৈ লাগক আৰু সমাজখনৰ উন্নতি হওক। এই 5 বছৰত যাতে আমি পিছপৰি থকা আমাৰ যিবিলাক অঞ্চল আছিল ভৱানীপুৰ সমষ্টিত, এই অঞ্চলবিলাকৰ যাতে গোটেই কামখিনি সুচাৰুৰূপে কৰিব পাৰে তালুকদাৰদেৱে, তাৰ কাৰণে আমাৰ ৰাইজৰ সহায় সহযোগ লাগিব। আমি নিশ্চয় ৰাইজে সহায় সহযোগ কৰিব বুলি আমি আমাৰ চেনেলৰ পৰা আমি আশা ৰাখিছোঁ। আৰু মাননীয় তালুকদাৰদেৱকো মই এইখিনি কথা কৈছোঁ যে আপুনি জিকাটো একেবাৰে ফাইনেল হৈছে, কিন্তু আপুনি যদি ঘৰত এতিয়া বহি থাকে সেইটো নহ'ব, কাৰণ এইখিনি সময়ত আজিৰ তাৰিখৰ পৰা আপুনি একেবাৰে কম সময় আছে। এইখিনি সময়ত আপুনি সমষ্টিবাসীক যিহেতুকে আপুনি ভালকৈ চিনি পায়, পুনৰ এবাৰ আপুনি চাওক ভিতৰুৱা এলেকাবিলাকত ক'ত কি হৈছে এইখিনি বস্তু চাওক। আৰু এইটো নকৰিবলৈ মই আজি আপোনাক অনুৰোধ কৰিছোঁ যে মোৰ লগত দেহে কেহে খাটি আছে কেইজনমান ব্যক্তিয়ে, মই জিকি যোৱাৰ পিছত সেইকেইজন ব্যক্তিয়ে যাতে মানে সমাজখন যাতে পৰিচালনা কৰিব নিবিচাৰে, ৰাইজৰ বস্তু ৰাইজৰ ওচৰত আপুনি আগতে যেনেকৈ এটা আপুনি উদাসীন মন লৈ ফণী তালুকদাৰ হিচাপে উদাসীন মন এটা লৈ আপুনি ৰাইজৰ কাম কৰিছিল আৰু ফণী তালুকদাৰৰ বিষয়ে ৰাইজক অৱগত কৰিব লগা আচলতে নাই, নতুনকৈ একো ক'ব লগা নাই, কাৰণ ভৱানীপুৰ সমষ্টিত বিশেষ কৰি ভিতৰুৱা অঞ্চলবিলাকত কাৰোবাৰ যদি এটা মাক মৰিছে তাতে ফণী তালুকদাৰ আছে, কাৰোবাৰ দেউতাক মৰিছে তাত ফণী তালুকদাৰ আছে, কাৰোবাৰ ল'ৰাই বেয়াকৈ এক্সিডেণ্ট হৈছে তাতে ফণী তালুকদাৰ, ফণী তালুকদাৰে গোটেইবিলাক ৰাইজৰ ভৱানীপুৰ সমষ্টিবাসীৰ যিখিনি মানে সুখ আৰু দুখ, বিশেষ কৰি দুখৰ সমভাগী ফণী তালুকদাৰদেৱে সদায় হৈ আছে। আৰু আমি আশা কৰিম আপুনি সেই মানসিকতা, সেই দৃষ্টিভংগীৰে আপুনি সমাজখনৰ লগত লাগক, আপোনাৰ ভৱিষ্যত ভাল আছে মই আশা কৰোঁ। সমষ্টিবাসীৰ এইবাৰ ডেভেলপৰ কামৰ কাৰণে কোনো অসুবিধা নহ'ব, গতিকে আপোনালোকে আজিৰ তাৰিখৰ পৰাই আপোনালোকে ভালকৈ লাগক আৰু আমিও যিমান পাৰোঁ আমি আমাৰ চেনেলৰ যোগেৰে আমি ৰাইজক এনেকৈ আজি যেনেকৈ আমি আহ্বান জনাইছোঁ, গতিকে ভৱিষ্যতেও আমি আহ্বান জনাম যে আপোনালোকে এইবাৰ একগোট হওক, হৈ আমাৰ যিখিনি হিন্দু ভোট আছে আপোনালোকে হিন্দু ভোটখিনি আপোনালোকে ধুনীয়াকৈ ভোট প্ৰদান কৰক, প্ৰদান কৰি আপোনালোকে পুনৰবাৰ ফণী তালুকদাৰক নিৰ্বাচনত যিটো আহি থকা আমাৰ উপ নিৰ্বাচন আছে তাতে জয়যুক্ত কৰাব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।